নমস্কাৰ দৰ্শ ব্লকৰ অইনেটি ভিডিঅলৈ সকলোকে স্বাগতম জনাইছো আশা কৰো সকলোৰে খবৰ ভাল মোৰো ভালেই বৰ্তমান হাউন মাহ হৰ্প মহাদেৱ আৰু মনসামাইৰ মাহ হেহে দৰ্শৰ বাবেও হৰ্পৰ পূজা ভাগ খৰুকৈ কৰাৰ মানসৰে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছো এই কাল হৰ্পৰ পূজাৰ জৰিয়তে হেনো ঘৰখনৰ আহিবলগীয়া বাধাসমূহ সদায় আঁতৰত থাকে হেহে যিমানখিনি পাৰো সহজভাৱে পূজাখনি কৰিবলৈ চেষ্টা কৰিছো এই পূজাখন বিশেষকৈ সোমবাৰ শিৱৰ বাৰ বা বুধবাৰ মনসামাইৰ বাৰত কৰা হয় নাগপঞ্চমীৰ দিনটোত কৰিলে হেনো যথেষ্টখিনিয়েই সুফল পোৱা যায় কিন্তু কিছুমান অসুবিধাৰ সন্মুখীনৰ হোৱা বাবে সেই দিনটোত কৰা নহ'ল যি কি নহওক শাওন মাহৰ দ্বিতীয়টো সোমবাৰে এই পূজাখন কৰিবলৈ মানস কৰিছোঁ বলক তেনেহ'লে ভোলানাথ বাবাক স্মৰণ কৰি ভিডিঅ'টিৰ জৰিয়তেই আমি পূজাখন আৰম্ভ কৰোঁ এই ব্ৰহ্মপুত্ৰ পানী খিনিছো পানী খিনিছো কৈ যাবি ওম ব্ৰহ্মপুত্ৰ মহাভাগে শান্তনু কুলানন্দন অমোঘ গৰ্ভসম্ভূত সৰ্ব পাপ মেহৰ ওম বিষ্ণু ওম তৎসত ওম সিদ্ধি সৌগ্ৰহ আশ্ৰম আছে মিথুন ৰাখি স্থিতি খাচ কৰে কৃষ্ণ প্ৰক্ষে তস্মিন বিশিষ্ট পুণ্যে হাৰতেক্ষে উপদেশে কাশ্য পৰিছে গোত্ৰেশ্য তাৰ নামটো কবি সৰ্বাপদ শান্তি
সৌভাগ্য বর্ধন সর্ব মনোগ্রতা অভিষ্টাদি পূর্বক শ্রী শ্রী শিব দেবতা সুকীর্তি কামনয়া কাল সর্প দোষ সেয়নাথে শিবর শরণে সমর্পিত। ওম নমস্তে ভং বিরুবাক্ষ নমস্তে নম নম ইনাক অস্তয় বজ্র অস্তয় ত্রিশূল অস্তয় নম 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 শিবায় শান্তায় প্রাণত্রয় বিবেদয়ামী সাত্রানাং তন্দ্রগতি। পূজাভাগ ইমানতে সমাপ্ত হতিলে আৰু আজি ভিডিঅ'টি চাই ভাল পাইছে যদি লাইক কমেণ্ট শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্রাইব কৰিব। আজিলৈ আহিছোঁ, বাই বাই, চাই থাকিব।